হ্যালো নমস্কার মৰম বন্ধু বান্ধবী সকল, পুনৰবাৰ স্বাগতম জনাইছো মোৰ অন্য এটি ভিডিঅ'লৈ। আৰু নতুন বৰদোৱাখন বাৰু কেনেকুৱা আছে তাকে অলপমান চাবলৈ আহিছো, তো বলকচোন ভিডিঅ'টো শেষলৈকে চাই থাকিব। এইটো মাজুবা, তাই ৰেডি হৈ কলপাত কাটিব গৈছে আৰু ময়ো পূৰা ৰেডি হৈ গাড়ী ৰখি আছোঁ। গাড়ীখন অহালৈকে বোলো বাহিৰতে থিয় হৈ আছোঁ আৰু বতৰটো বেয়া, বৰষুণ দি আছে। আৰু আপোনালোকেতো জানেই মই নগাঁৱত আছোঁ, এয়া হৈছে আমাৰ মাজুবাহঁতৰ ঘৰ। আৰু আহি গ'ল আমাৰ গাড়ী, আৰু গাড়ী মানে টেম্পুত যাম আৰু, কাৰণ বাইদেউটো ঘৰৰ পৰা ইমান দূৰ নহয়, ওচৰতে। কেনে মানে গাঁৱৰ তিৰোতাবিলাক গোটেইবিলাকে মানে একেলগ হৈ টেম্পু ৰিজাৰ্ভ কৰি 4খনমান টেম্পু একেলগ হৈ এনেকৈ গোটেইবিলাকে গ'লোঁ। আৰু এয়া পালোঁ ঠিং ঠিং বুলি গ'লোঁতো জানেই আপোনালোকে, ঠিং এক্সপ্ৰেছ হিমা দাসক। আৰু আহি পালোঁ আমি পাতেকিবৰী থান, মানে শংকৰদেৱৰতো জন্মস্থান বুলি আপোনালোকে জানেই বৰদোৱা। তো প্ৰথম প্ৰথম সোমালোঁ আমি পাতেকিবৰী থানত, আৰু মই অলপমান দেখাই দিওঁ ধুনীয়া চাৰিওফালৰ পৰিৱেশটো দেখাই দিছোঁ, ইমান ধুনীয়া সেউজীয়া। আৰু এয়া হৈছে নামঘৰটো পাতেকিবৰী থানৰ, মই অলপমান ভিতৰত সোমাই দেখাই দি আছোঁ আপোনালোকক। আৰু গোটেইবিলাকে লগ লাগি চব্জি কাটি আছে, আমি চাহ এটা খাই ল'লোঁ আগতে, আৰু জলপানো খালোঁ। আৰু এয়া আমি ভাবিলোঁ ভাত হোৱালৈকে আমি অলপমান চাৰিওফালে ঘূৰি আহোঁ। আৰু এয়া চাৰিওফালৰ পৰিৱেশটো, আৰু কোনোবা কোনোবা ফটো উঠি আছে জানে, তো ফটো মেইন আজিকালি। আৰু আমাৰ হৈ গ'ল ভাত খোৱাৰ কাৰণে ৰেডি, আৰু ভাতত আছে আমাৰ ইয়াৰ দালি, পাপৰ, চালাড, এনেকৈ মানে নিৰামিষ আৰু। তো ভাল লাগিছে, গোটেইবিলাকে একেলগে খাইছোঁ ভাত। তো ভাত তাত খোৱা হোৱাৰ পিছত আহি গ'লোঁ আমি বৰদোৱা থান। এয়া বৰদোৱাৰ থান আমি আহি পালোঁ, অলপমান ভিতৰত সোমাই দেখাই দি আছোঁ আপোনালোকক। বৰষুণ দি আছিল যদিও এতিয়া বৰ্তমান বৰষুণ নাই, কিন্তু ইমান গৰম, একদম মানে গৰমত থাকিব পৰা নাই। আৰু এয়া ভিতৰৰ ভাল, মানে বৰদোৱাৰ নামঘৰটো ভিতৰৰ খণ্ড, মানে বহুত ডাঙৰ এৰিয়া আৰু ভাল লাগিছে। আৰু ভিতৰত নাম ধৰি আছে তিৰোতাবিলাকে, এয়া নাম ধৰি আছে। আৰু আপোনালোকক মই এটা বস্তু দেখাই দিওঁ, এয়া ভিতৰৰ ফেনখন দেখা পাইছেনে, ইমান ডাঙৰ ফেনখন। আৰু এয়া ভিতৰৰ নামঘৰটোৰ ভিতৰৰ খণ্ড, ইমান ডাঙৰ, মানে বহুতবিলাক ভকত একেলগে বহি নাম ধৰিব পাৰে। আৰু যিডাল গছৰ তলত বহি মহাপুৰুষ শংকৰদেৱে কিতাপ লিখিছিল, সেই গছডাল এতিয়াও আছে। ভাবকচোন আপোনালোকে কিমান বছৰ পুৰণি গছ হ'ব লাগিব, মোটামুটি 600 বছৰ আগৰ গছ আৰু এডাল। আৰু এয়া হৈছে নতুন প্ৰজেক্টটো, যিটো বৰদোৱাৰ বনাই আছিল, সেইখিনি মানে ইমান কমপ্লিট হোৱা নাই, সেইকাৰণে সোমাব দিয়া নাই ভিতৰত, কাৰণ কাম চলিও আছে। তো সেইকাৰণে মই অলপমান দেখাই দিছোঁ। আৰু শেষত আহিলোঁ আমি ইয়াত দৌলত, আৰু দৌল আহি পাওঁতে আমাৰ মানে গধূলিয়ে হংহং হৈছে, সেইকাৰণে বন্ধ কৰি দিছে, আৰু আমি ভালকৈ সেইকাৰণে চাব নোৱাৰিলোঁ। আৰু ময়ো অলপমান দেখুৱাই দিছোঁ আপোনালোকক, ইমান ভালকৈ দেখুৱাব নোৱাৰিলোঁ। পুরা দিনটো এনেকে চাওঁতে গ'ল। আৰু তো ভিডিঅ'টো যদি ভাল লাগিছে লাইক কৰিব, কমেন্ট কৰিব, শেয়াৰ কৰিব এণ্ড ছাবস্ক্রাইব কৰিব। বাই বাই।